ইফালে নলবাৰীত অসম জাতীয় পৰিষদৰ প্ৰাৰ্থীৰ কাৰ্যালয়ত দৃষ্টিকাৰীৰ অগ্নিসংযোগ পৌৰসভাৰ নিৰ্বাচনী কাৰ্যালয়ত অগ্নিসংযোগৰ ঘটনা অগ্নিসংযোগ দৃষ্টিকাৰীৰ 3 নং ৱাৰ্ডৰ প্ৰাৰ্থী গীতা শর্মাৰ মুখ্য নিৰ্বাচনী কাৰ্যালয়ত নিখা কোনো নথকাৰ সুযোগ লৈ অগ্নিসংযোগ কৰে দৃষ্টিকাৰীয়ে ঘটনা সন্দৰ্ভত ইতিমধ্যে আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে দৃশ্যাংশ দেখুৱাইছো নলবাৰীত অসম জাতীয় পৰিষদৰ প্ৰাৰ্থীৰ কাৰ্যালয়ত দুৰ্বৃত্তৰ অগ্নিসংযোগ পৌৰসভাৰ নিৰ্বাচনী কাৰ্যালয়ত অগ্নিসংযোগ অগ্নিসংযোগৰ ঘটনা অগ্নিসংযোগ দুৰ্বৃত্তৰ 3 নং ৱাৰ্ডৰ প্ৰাৰ্থী গীতা শর্মাৰ মুখ্য নিৰ্বাচনী কাৰ্যালয়ত নিশা কোনো নথকাৰ সুযোগ লৈ অগ্নিসংযোগ কৰে দুৰ্বৃত্তই আৰু ঘটনা সন্দৰ্ভত ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে যোৱা ৰাতি মানে আজি ৰাতিপুৱা গম পালোঁ যে যোৱা ৰাতি কোনো দুষ্কৃতিকাৰীয়ে আমাৰ 3 নম্বৰ ৱাৰ্ডৰ মানে ঐক্য মঞ্চৰ প্ৰাৰ্থী এ জে পি দলৰ গীতা শর্মাৰ মুখ্য কাৰ্যালয়টো জ্বলাই দিয়ে গতিকে এই গণতান্ত্ৰিক দেশখনত এনেকুৱা ধৰণৰ কাৰ্য এইটো গৰিহণাযোগ্য আমাক এই সময়ত লক্ষ্য কৰিছোঁ যে পৌৰ নিৰ্বাচনত বিভিন্ন ভয় ভাবুকি বা প্ৰলোভন এই ধৰণৰ শাসকীয় পক্ষই কৰিছে আৰু এই পৰিস্থিতিতে এই 4টা দল লগ লাগি এই গণতন্ত্ৰৰ কাৰণে যিটো আজি বিপদ সৃষ্টি হৈছে সেইকাৰণে 4 দলে লগ হৈ এই অশুভ শক্তিক বাধা দিয়াৰ কাৰণে কোনো এটা প্ৰাৰ্থী পক্ষেপ কৰিছে প্ৰতিটো ৱাৰ্ডত গতিকে মই আৰু বিদ্যাপুৰ 3 নম্বৰ ৱাৰ্ডটো মানে মানুহখিনি অতি শিক্ষিত আৰু চবেই জানে যে নলবাৰী এইটো ৱাৰ্ড মানে এটা আমিতো দেখা নাই গতিকে আমি দুষ্কৃতিকাৰী বুলি ক'ম যি দলৰে নহওক সমাজ বিৰোধী শক্তি